নমস্কাৰ, মই নিভা শইকীয়াই আপোনালোক সকলোকে আমাৰ অনুষ্ঠানলৈ স্বাগতম জনালোঁ। আজি আমাৰ অনুষ্ঠানৰ বিষয় হৈছে সাম্প্ৰতিক কালৰ বৃত্তিমুখী শিক্ষাৰ গুৰুত্ব, প্ৰয়োজনীয়তা আৰু কিছু কথা। অনুষ্ঠানটিত অংশগ্ৰহণ কৰিবলৈ আমি আমন্ত্ৰণ কৰি আনিছোঁ ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ উপাচাৰ্য ডক্টৰ অলক কুমাৰ বুঢ়াগোহাঁই। ডক্টৰ অলক কুমাৰ বুঢ়াগোহাঁই সাম্প্ৰতিক কালত এটা গতিশীল আৰু এজন ইতিবাচক চিন্তাৰ মানুহ বুলি এতিয়া চৰ্চাৰ বিষয়লৈ আহিছে। তেখেতে বিভিন্ন কাম হাতত লৈছে, বিশেষকৈ নিজা উদ্যোগ, মনোবল, দক্ষতাৰে তেখেতে ছাত্ৰ সমাজৰ কাৰণে যিখিনি কৰিবলৈ আগবাঢ়িছে সি অকল প্ৰশংসনীয় নহয়, আদৰ্শনীয়। আহকচোন, তেখেতে আজি আমাক কথা পাতি আমাক কি কয় আৰু আমাক কি পৰামৰ্শ দিয়ে তাৰ বুজ লওঁ। ছাৰ, আপোনাক আমাৰ অনুষ্ঠানলৈ স্বাগতম। ছাৰ, সাম্প্ৰতিক কালত এতিয়া এনেকুৱা হৈছে যে অসম চৰকাৰে বা যিকোনো এখন চৰকাৰে এতিয়া ছাত্ৰ ছাত্ৰীক যেতিয়া পাছ কৰি অহাৰ পিছত যেতিয়া শিক্ষা গ্ৰহণ কৰে তাৰ অন্তত তেওঁলোকে এটা বিশেষ চাকৰি দিয়াটো সম্ভৱ নহয় সকলোৰে ক্ষেত্ৰত। গতিকে তেনে অৱস্থাত বৃত্তিমূলক শিক্ষাৰ জৰিয়তে যদি আমি তেওঁলোকৰ স্বাৱলম্বিতাৰ কথা চিন্তা কৰিব পাৰোঁ বা সেই শিক্ষাৰ গুৰুত্ব কিমান আছে, আপুনি কি ক'ব? মই প্ৰশ্নটোৰ উত্তৰ দুটা ধৰণে দিম। প্ৰথম কথা হৈছে যে আমাৰ বিশেষকৈ অসমখন উত্তৰ পূব ভাৰতৰ ৰাজ্যসমূহৰ ভিতৰত এখন লেখত ল'বলগীয়া ৰাজ্য, আৰু বিশেষভাৱে এই কাৰণেই যে আমি প্ৰাকৃতিক সম্পদত অতিশয় চহকী। আপুনি আমাৰ বনজ সম্পদ কওক, আমাৰ পেট্ৰলিয়াম হাইড্ৰ'কাৰ্বনৰ কথা কওক, কয়লাৰ কথা কওক, খনিজ সম্পদৰ কথা কওক, আমাৰ ব্ৰহ্মপুত্ৰখন আছে, তাৰ উপনদীবোৰ আছে, এইবোৰ ভাবিব নোৱাৰা ধৰণৰ আমাৰ কাৰণে প্ৰাকৃতিক সম্পদ। এতিয়া এই সম্পদৰাজি বৈজ্ঞানিকভাৱে ব্যৱহাৰ কৰি আমি নিশ্চিতভাৱে দেশৰ অৰ্থনীতি, নিজৰ ৰাজ্যৰ অৰ্থনীতিৰ বাহিৰেও গোটেই দেশৰ অৰ্থনীতিৰ ক্ষেত্ৰলৈ অৰিহণা যোগাব পাৰোঁ। কিন্তু আপুনি কোৱাৰ দৰেই যে আমাৰ এনেকুৱা এটা অৱস্থা হৈছে যে আমাৰ ছাত্ৰ ছাত্ৰীসকলে তেওঁলোকৰ স্কুলীয়া জীৱনৰ পিছত যেতিয়া কলেজীয়া উচ্চ শিক্ষা ল'বলৈ আহে, তাৰপিছত যেতিয়া বিশ্ববিদ্যালয় পৰ্যায় পায়গৈ, আপোনালোকে অকণমান মন কৰিলে দেখিব যে যোৱা 50টা বছৰ আমাৰ বিশ্ববিদ্যালয় কলেজবিলাকত সাংঘাতিক ধৰণে কিন্তু বিষয়ৰ ক্ষেত্ৰত পৰিৱৰ্তন হোৱা নাই। আমি যিবোৰ বিষয় পঢ়িছিলোঁ, মই নিজেই যেতিয়া আজি 20-30 বছৰ আগতে আমি যিবোৰ বস্তু পঢ়িছিলোঁ, যিবোৰ বিষয় আছিলে বিশ্ববিদ্যালয়ত, তাতকৈ নতুন সাংঘাতিক ধৰণে বিশেষ একো বিষয় অহা নাই। এতিয়া UGCয়ে বিশেষ উদ্যোগ হাতত লৈছে বিভিন্ন ধৰণৰ, বিশেষকৈ আপোনালোকৰ যিটো আমি স্কিল বেছড কোৰ্চৰ কথা আমি গুৰুত্ব দিছোঁ, স্কিলৰ ওপৰত গুৰুত্ব দিয়া হৈছে। গতিকে এই বস্তুটো মোৰ মতে বহুত আগতে হ'ব লাগিছিলে। এতিয়া কলেজীয়া শিক্ষা হোৱাৰ লগে লগে কি হৈছে, BA ডিগ্ৰী বা BSc ডিগ্ৰীৰ প্ৰতি বা BCom ডিগ্ৰীৰ প্ৰতি, কলেজীয়া শিক্ষাৰ যিটো ডিগ্ৰী, সেই ডিগ্ৰীৰ প্ৰতি এটা সাংঘাতিক মানুহৰ মাজত এটা সামাজিক উৎসাহ আছে, এটা গুৰুত্ব দিয়ে যে মোৰ ল'ৰাটোৱে মেট্ৰিক পাছ কৰাৰ পিছত কলেজলৈ যাব। কলেজলৈ গৈ, মহাবিদ্যালয়লৈ গৈ পেলাই যেতিয়া 3 বছৰ কটাই আহে, সেইজন ডিগ্ৰীধাৰী এজন শিক্ষিত ব্যক্তি হয়, কিন্তু তেওঁ কাম কৰাৰ কিমানখিনি তেওঁৰ অৰ্হতা থাকে আৰু তেওঁ যিখিনি কথা শিকে, তেওঁলোকে সেইখিনি কথাৰ কিমান প্ৰাসংগিক হয় তেখেতসকলৰ জীৱিকাৰ ক্ষেত্ৰত, সেইবিলাক চিন্তনীয় কথা। গতিকে আমি এতিয়া যিটো চৰকাৰে যিটো নতুনকৈ হাত খুব গুৰুত্ব দিছে, এইটো খুব তাৎপৰ্যপূৰ্ণ কথা বুলি মই বিবেচনা কৰোঁ যে স্কিলৰ ওপৰত গুৰুত্ব দিছে, বিভিন্ন ধৰণৰ আঁচনি প্ৰস্তুত কৰা হৈছে। এতিয়া মহাবিদ্যালয়সমূহক আমি লাহে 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 লাহে, এইটো এটা সামাজিক কথা এটাও আছে, মই যিটো কথা ক'লোঁ খুব তাৎপৰ্য, খুব গুৰুত্ব দিয়ে ডিগ্ৰীটোৰ প্ৰতি, কিন্তু সেই আকৰ্ষণটো নোহোৱা কৰিব লাগিব। কিন্তু এইকাৰণে নোহোৱা কৰিব লাগিব যে আমি আমাৰ ছাত্ৰ ছাত্ৰীসকলৰ মেধা, প্ৰতিভা কেৱল 2টা বা 3টা বিষয়ৰ ওপৰতে পৰীক্ষা লৈ পেলাই বা পাঠদান কৰি পৰীক্ষা লৈ পেলাই নিৰ্ণয় কৰিব নোৱাৰোঁ। মানুহৰ, আমাৰ বিশেষকৈ যুৱ যিসকল ডেকা যুৱক যুৱতী আছে, কিশোৰ কিশোৰী আছে, তেওঁলোকৰ মানে প্ৰতিভাৰ সীমা সংখ্যা নাই।
আমি তেওঁলোকক কেৱল কলেজৰ মাজেৰে বিশ্ববিদ্যালয়ৰ মাজেৰে এটা দুটা চাৰিটামান বিষয়ৰ ওপৰতে পৰীক্ষা লৈ পাঠদান কৰি আমি তেওঁলোকৰ মেধাটো প্ৰতিভাটো নিৰ্ণয় কৰোঁ আৰু কিছুমান তেওঁলোকৰ নিহিত প্ৰতিভা তেনেকেই থাকি যায়। গতিকে এতিয়া কেৱল যে এই বিষয়বিলাকৰ ওপৰতে হ'ব সেই তেনেকুৱা কথা নহয়, কিছুমান অন্য ধৰণৰ কলা কৌশলৰ ক্ষেত্ৰতো থাকিব পাৰে। এই সেইবিলাক বস্তু এতিয়া আমি আনিব লাগে আৰু সেইবিলাকৰ প্ৰতি আকৰ্ষিত কৰিব লাগে, সেইবিলাকক গুৰুত্ব প্ৰদান কৰিব লাগে। আগতে যিবোৰ ভকেচনেল ইনষ্টিটিউচন আছিলে, ITIবিলাক আছিলে, তাত তেতিয়া আমি সেই কিছুমান বস্তুহে পঢ়াইছিলোঁ। আজি যিটো প্ৰযুক্তিৰ যুগ, টেকন'লজিৰ যুগ, নতুন নতুন অনেক প্ৰযুক্তি আহিছে, এতিয়া সেইবিলাক সংযোগ কৰিব লাগে। ছাৰ মই ভাবোঁ কি মানুহৰ মানসিকতা এটা পৰিৱৰ্তন লাগিব নহয় জানো? এতিয়া ছাৰ এতিয়াও আমাৰ কি বৃত্তিমুখী শিক্ষাৰ প্ৰতি ল'ৰা ছোৱালী ইমান আকৰ্ষিত হোৱা নাই, গতিকে এই কথাটো কিয় হৈছে, আমি কিয় ইয়াত বিফল কিয় হৈছোঁ? আমি এইকাৰণেই হৈছোঁ, আপুনি যিটো প্ৰথমতে কৈছিলে এটা সামাজিক মানসিকতা এটা ছ'চিয়েল মেণ্টেলিটি এটা আছে। এই ডিগ্ৰী তথাকথিত ডিগ্ৰী এইবিলাকক মই তথাকথিত বুলি কৈছোঁ খুব গুৰুত্ব দিয়ে আৰু সেইটো কৰিবলৈ যাওঁতে তেওঁ নিজৰ ছাত্ৰ ছাত্ৰীসকলৰ যিটো নিহিত বা পৰিয়ালৰ পৰাও কিছুমান তেখেতসকলে আহৰণ কৰে, হাঁ কিছুমান কৌশল বা স্কিল থাকে কিছুমান পৰিয়ালে পৰিয়ালে থাকে, সেইবোৰ নোহোৱা হৈ যায়। এইটোৰ প্ৰধান কাৰণ হৈছে তেওঁলোকে এমপ্লয়েবিলিটি যিটো আমাৰ যিটো চাকৰিৰ ক্ষেত্ৰত নিয়োগৰ যিটো আমাৰ পৰিস্থিতি, এতিয়াও সকলোৱে ভাবে চৰকাৰী চাকৰি এটা পালে আমাৰ ভাল হয় আৰু চৰকাৰী চাকৰি এতিয়াও সেই ডিগ্ৰীবিলাকেই বিচাৰে বেছিভাগে। গতিকে আমাৰ যদি উদ্যোগক এটা বিৰাট ধৰণে আমি গঢ় দিবলৈ চেষ্টা নকৰোঁ, সেইটো একেবাৰে চৰকাৰী পৰ্যায়ত আৰু উদ্যোগ ক্ষেত্ৰৰ পৰাও তেখেতসকলৰো উদ্যোগ ক্ষেত্ৰৰ লগত জড়িতসকলৰো সেইটো এটা কৰিবলগীয়া কথা আছে। আমাৰ যিটো সাধাৰণতে কোৱা হয় যে ইণ্ডাষ্ট্ৰী একাডেমিয়া ইণ্টাৰেকশ্যন বুলি যে কয়, ইণ্টাৰফেচিং বুলি যে কয়, যে উদ্যোগ আৰু আমাৰ একাডেমিয়া বিশ্ববিদ্যালয় হওক বা মহাবিদ্যালয় হওক এইবিলাকৰ মাজত এটা সংযোগ এটা এখন ইণ্টাৰফেচ হ'ব লাগে বুলি কয়। এইটো কেৱল কৈ থকা কথা নহয়, ইয়াৰ এইটো কৰিবলগীয়া বহুত কথা আছে। এখন বোৰ্ড আমি কৰিব নোৱাৰোঁ, বোৰ্ডখন কৰি পেলাই মনিটৰিং কৰি পেলাই আমাৰ যিটো বৃত্তিমুখী শিক্ষাৰ কাৰণে কৰিব নোৱাৰিম। এতিয়া জনস্থ বা বোৰ্ড আছে, চেণ্ট্ৰেলৰ আছে, তেনেকৈ আমি বৃত্তিমুখী শিক্ষাৰ ক্ষেত্ৰত যদি এনেকুৱা এখন বোৰ্ডৰ কথা ভাবি মনিটৰিং কৰিবলৈ দিয়া হয়, না এইবোৰ মেকানিজিমটো লাগিবই। কিন্তু ছাত্ৰ ছাত্ৰীয়ে কি শিকিছে সেইটোৰ তাৰ যিটো গুণগত মান, তাৰ প্ৰাসংগিকতা, এইবিলাক অনবৰত পৰ্যালোচনা কৈ থকাৰ প্ৰয়োজন হ'ব। কিন্তু তাতোকৈ ডাঙৰ কথা যে এই ছাত্ৰ ছাত্ৰীসকলে এনেকৈ বৃত্তিমুখী বিদ্যা আয়ত্ত কৰাৰ পিছত তেওঁলোকৰ এটা সংস্থাপনৰ এটা দিহা থাকিব লাগিব। দুই ধৰণে মই কৈছিলোঁ আৰম্ভণিতে, মই দুটা ধৰণে উত্তৰটো দিম বুলি কৈছিলোঁ। এটা হ'ল উদ্যোগ ক্ষেত্ৰবিলাক গঢ়ি উঠিব লাগিব, হাঁ উদ্যোগ ক্ষেত্ৰবিলাক আধুনিকীকৰণ কৰিব লাগিব, সিহঁতৰ বজাৰত চাহিদা আমি যিটো ডিমাণ্ড, ইণ্ডাষ্ট্ৰিয়ে সদায় বজাৰৰ চাহিদা পূৰণ কৰে, গতিকে সেই বজাৰৰ চাহিদাৰ পূৰণৰ কথা মনত ৰাখি পেলাই তেওঁলোকে তেওঁলোকৰ যিটো প্ৰসাৰ সেইটো হ'ব লাগিব। আৰু তেতিয়া এই ছাত্ৰ ছাত্ৰীসকলে উপযুক্ত বৃত্তিগত শিক্ষা গ্ৰহণ কৰি পেলাই সেইবিলাকত নিয়োগ পাব, এইটো এটা এটা এইটো এটা সমাধানৰ পথ। দ্বিতীয় এটা সমাধানৰ পথ হৈছে ছাত্ৰ ছাত্ৰীসকলে এই ধৰণৰ বৃত্তিগত শিক্ষা আহৰণ কৰাৰ পিছত সেই জ্ঞানৰ আধাৰত নিজে নিজৰ ভৰিত থিয় হোৱাৰ কাৰণেও নিজেও উদ্যোগ গঢ়ি নিজেও উদ্যোগী হোৱাৰ আমি পথ সুচল কৰিব লাগিব। এণ্টাৰপ্ৰেনৰশ্বিপ যিটো কওঁ, এণ্টাৰপ্ৰেনৰছ, এইটোতো আজিকালি চৰকাৰে খুব গুৰুত্ব দিছে, যে ষ্টাৰ্টআপ কোম্পানী বুলি কয়, ষ্টাৰ্টআপ ভেঞ্চাৰ বুলি কয়, যে আমাৰ হেৰি আমাৰ বিশ্ববিদ্যালয় বা উচ্চ শিক্ষা প্ৰতিষ্ঠানৰ ছাত্ৰ ছাত্ৰীসকলৰ আমি এইবিলাক কৰাৰ কাৰণে কেনেকৈ নিজৰ আয়ত্ত কৰা জ্ঞানৰ সহায়ত, কৌশলৰ সহায়ত, আধাৰত নিজে উদ্যোগ প্ৰতিষ্ঠা কৰিব পাৰে। আৰু সেই উদ্যোগ প্ৰতিষ্ঠা কৰিবৰ কাৰণে হ'লে কেৱল জ্ঞানেই মানে কাৰিকৰী জ্ঞানেই পৰ্যাপ্ত নহয়, তেনেহ'লে বজাৰৰ জ্ঞানো জানিব লাগিব। বজাৰত কি হৈ আছে, চাহিদা কি, ডিমাণ্ড কি, আজি কি আছে, পাঁচ বছৰ পিছত কি হ'ব, আৰু অহৰহ আৰু একাডেমিয়াৰ লগত ইণ্ডাষ্ট্ৰীৰ কি কাৰণে সংযোগ অনবৰত থাকিব লাগিব, যে আজি যিটো বজাৰৰ চাহিদা, যিটো প্ৰযুক্তি লৈ পেলাই বিশ্ববিদ্যালয়ৰ হওক বা মহাবিদ্যালয় হওক বা অন্য শিক্ষানুষ্ঠানৰ পৰা ছাত্ৰ ছাত্ৰী আহৰণ কৰি পেলাই সেই প্ৰযুক্তিৰ সহায়ত বজাৰৰ চাহিদাটো পূৰণ কৰিছে, কাইলৈ আকৌ নতুন প্ৰযুক্তিৰ কথা আহিব, নতুন ডিমাণ্ড আহিব, চাহিদা আহিব, আৰু তাৰ কাৰণে অনবৰত অহৰহ এটা গৱেষণা প্ৰক্ৰিয়া চলি থাকিব লাগিব। সেইটো ইণ্ডাষ্ট্ৰী আৰু আমাৰ মহাবিদ্যালয় বিশ্ববিদ্যালয় একেলগ হৈ থাকিলেহে সম্ভৱ হ'ব, এটা স্থায়ীভাৱে সেই উদ্যোগে এটা পূৰ্ণ ৰূপ পাবলৈ সক্ষম হ'ব। সেইটোৱে মানে ইয়াৰ ওপৰত সঁচাই গৱেষণা লাগিব আৰু কিছুমান ইনফৰ্মেশ্যন লাগিব আৰু বস্তুটো এনেকুৱা হ'ব লাগিব, বজাৰখন শিকিলেই নহ'ব,
বজাৰখন আৰু কাৰিকৰী যেটো দিশ সেইটো সদায় আমাৰ মানে উত্তৰণ ঘটাই থাকিব লাগিব। স্যার সচাই এইটো কিন্তু ঠিক স্যার, বৃত্তিগত যেটো শিক্ষা এই শিক্ষাটো যে বর্তমান এতিয়া এনে পরিস্থিতিত অতি প্রয়োজনীয় হয়ে আছে সেটা অতি প্রয়োজনীয় কথা নহয় জানো। স্যার এতিয়া আমার অসমখন এনেকুয়া, অসমত চাহ পেট্রোলিয়াম এনেকুয়া বহুত ধরনের বস্তু আছে, বন সম্পদ খনিজ সম্পদ উভয়নদী, গতিকে এনেকুয়া এখন জায়গা থাকোতে আমার আসলে এনেকুয়া ভাব নহয় না স্যার আপনার, যে আমার লড়া ছলী কেতিয়াও মানে নিবনুয়া হব নালাগে, আমার ইয়াতেই সকলো আছে, এখন সুন্দর বাজার হয়, চাহিদা পাব, উদ্যোগ প্রতিষ্ঠা ইয়াতেই করব পারি, যে সকল কথা ইয়াতেই সম্ভব নহয় জানো? একেবারে সম্ভব, একেবারে সচা কথা, একেবারে সম্ভব। মানে আমার ইয়াত ইমান উভয়নদী হওয়ার কারণে আমার এটা এটা বোধ করো আমি জীবনটো সহজে লৈছিলোঁ, আমার মানুষের মাজত কোনো এটা চাপ নাছিলে, প্রেসার নাছিলে, কিন্তু মানে জীবিকার টানত আমি কিবা এটা করবই লাগবে বলে আমার তেনেকুৱা ধরনের কোনো এটা হেঁচা নাছিলে, যার ফলত কি হয়েছিল জীবনটো আমার কারণে অসমীয়া মানুষের কারণে তেনেই সহজ, আমি সহজতে পাই যাও যিকোনো কথা, দুবেলা দুসাজ আমি অতি সহজে পাব পাৰোঁ ইয়াতে। গতিকে আমার সেই যেটো জীবিকা আর জীবনের যেটো হেঁচা সেইটো আমার ইয়াত খুব কম, কারণ প্রকৃতির ইমান আমার উভয়নদী প্রকৃতির দান যে আমি তেনেকে আছি, কিন্তু এটা সেই সময় সলনি হয়েছে, এতিয়া আমি শিক্ষা দীক্ষা সকলো ক্ষেত্রতে আমি আমার যখন রিসোর্স আছে প্রাকৃতিক সম্পদ আছে সেইবিলাকক আমার শিক্ষার লগত সংযোগ স্থাপন করে সেইবিলাকর সংগতি রাখি আমি যদি পাঠ্যক্রম প্রস্তুত নকরো তেতিয়াহলে আমি যেনেকে আছো তেনেকে থাকিব লাগিব। তেনেকে থাকিব লাগিব হয় স্যার। এতিয়া মানে কি আমার শিক্ষা ব্যবস্থাটো এনেকুৱা হৈছে নেকি যে ভূগোল বুৰঞ্জী সাহিত্য এইবিলাকৰ মাজতে আছে, একে সংস্কৃত লাগে সেইবিলাকো লাগে, বুৰঞ্জী লাগে সকলো লাগে, কিন্তু যেতিয়া প্রথমতে এটা কথা আছে কি প্রথমতে আমার জীবিকার পথটোর কথা যদি চিন্তা নকৰো মানুহ জাতিটো অশেষ কষ্টত ভুগিব লাগিব, আর সেইটো মানে এতিয়া সম্ভবেই নহব জীয়াই থাকিবলে, এতিয়া যেটো যুগ আহিছে নহয় জানো। হয় মই এই ক্ষেত্রত কওঁ যে যিকোনো রাজ্য যিকোনো দেশের অর্থনৈতিক বিকাশ বা জীবনের মানদণ্ড উন্নত করবলে হলে বিজ্ঞান প্রযুক্তি লাগিবই, বিজ্ঞান প্রযুক্তি অবিহনে আমি কোনো ধরনের উদ্যোগ কোনো ধরনের অন্যান্য আমার যেটো বিকাশের প্রক্রিয়া প্রগতির যেটো প্রক্রিয়া তাত আমি খোঁজ দিব নোৱাৰো, তাত আমি যাবই নোৱাৰো, বিজ্ঞান প্রযুক্তি লাগিবই, কিন্তু মানুষ হিসাবে জীবনত পৃথিবীত জিয়াই থাকিবলে হলে বিজ্ঞান প্রযুক্তির লগে অর্থনৈতিক বিকাশ হওয়ার লগে লগে এইটো যেটো আপনি কলে ভূগোল বুরঞ্জী ইতিহাস কলা এইবর লাগিব, এইবর লাগিব আপনার আজি আমেরিকা চাইনা জাপান এইবিলাক সকলো পিনৰ পৰা আগবাঢ়ি গৈছে, অর্থনৈতিক দিশত আগবাঢ়ি গৈছে, তেওঁলোকৰ যেটো বিজ্ঞান প্রযুক্তির যেটো বেসিক যেটো মূল কাঠামোটো ইমান শক্তিশালী, হ্যাঁ তেওঁলোকে স্কুলিয়া জীবনতেই বহুতখিনি কলা কৌশল মানে যিবোৰ কৌশলগত বা বৃত্তির কথা যেটো আমি কওঁ সেইবোৰ ওপৰত পাঠদানৰ ব্যৱস্থা আছে, আৰু লগে লগে এইবোৰ কথাও আছে অন্য বিষয়ে। আমাৰ পাঠ্যক্রম সলনি, ভাৰত এখন বিৰাট দেশ আৰু আমি এটা বস্তু একে ৰাতিৰ ভিতৰতে আমি সলনি কৰিব নোৱাৰো, কিন্তু এতিয়া আমি দেখিছোঁ চৰকাৰে লাহে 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 এইবোৰ বস্তু খুব ষ্ট্ৰেটেজিকেলি এইবোৰ সলনি কৰিবলৈ লৈছে, যাতে আমাৰ যিটো চলি আহিছিলে আপুনি যিটো কৈছিলে আমি যিটো যিটো পথেৰে আহি পেলাই শিক্ষাৰ আমি কোনো প্ৰাসংগিকতা নোহোৱা হৈ পৰিছে, আজি এতিয়া আপোনাৰ ল'ৰা ছোৱালীয়ে শিক্ষাৰ নামত কেৱল পৰীক্ষা আৰু পৰীক্ষা কিমান ভাল কৰিব পাৰে, ষ্টেণ্ড কৰিব, ষ্টাৰ কৰিব, আৰু আমিও সমাজখনে সেইখিনি লৈ ব্যস্ত হৈ পৰিছোঁ, কিন্তু সেইবোৰ ছাত্ৰ ছাত্ৰীয়ে আচলতে কিমান কিমানখিনিলৈকে তেওঁলোক শিক্ষিত হৈছে, জ্ঞানেৰে শিক্ষিত হৈছে আৰু কিমানখিনি কৌশল তেখেতসকলে আয়ত্ত কৰিছে, কৰি পেলাই জীৱনত এটা নিজৰ জীৱিকাৰ সন্ধান খুব ভালভাৱে প্ৰতিষ্ঠা কৰিব পাৰিছে, সেইখিনিৰ ওপৰত আমি চিন্তা কৰিবলগীয়া হৈছে, আমি কেৱল নম্বৰৰ পিছত দৌৰি আছোঁ আৰু সেইবিলাককে আমি উৎসাহ জনাই আছোঁ, উৎসাহ উদগনি জনাব লাগে, কিন্তু এনেকে নহয়, সেইটো নহয় স্যার, ঠিকই স্যার, এইটো কথা আপনি মোক কলত মনত পৰিছে, এতিয়া স্যার এনেকুৱা হৈছে আমি নম্বৰৰ পিছত দৌৰি দৌৰি এতিয়া এনেকুৱা হৈছে সবতে কাট অফ মাৰ্ক কিমান হৈছে 10.9 এনেকুৱা হৈছে, কিন্তু সেই ইমান মেধাবী বুলি ভবা ছাত্ৰ ছাত্ৰী যদি আপুনি অসমৰ ছাত্ৰ ছাত্ৰী আমি যদি সোধো যে ধান খেতি ক'ত ভাল হয় আমাৰ ইয়াত পেট্ৰলিয়ামৰ সেইবিলাক ক'ব নোৱাৰে, গতিকে তেওঁলোকে আচলতে নিজৰ দেশখনৰ কথা নজনাকে যে ইয়াত কি থল আছে কৰিব পৰা সেইটো মানে তেওঁলোকে এতিয়ালৈকে বুজা উঠাব হয়তো আমি পৰা নাই। আমাৰ শিক্ষা ব্যৱস্থাটো এনেকুৱা হৈছে যে ছাত্ৰ ছাত্ৰীয়ে
কেবল পরীক্ষার কথা ভাবে নম্বর কথা ভাবিবলে তেওঁলোকক আমি এটা এনেকুৱা এটা তেওঁলোকক মই তেওঁলোকক ছাত্র ছাত্রীর মুঠেও দুঃখ নাই আমার শিক্ষা ব্যবস্থাটো এনেকুৱা হৈ গৈছে যে আমি লৰা ছোৱালীক ভাবিবলৈ নিজৰ চিন্তা শক্তি ব্যৱহাৰ কৰিবলৈ কোনো অৱকাশেই দিয়া নাই ভাবিবলৈ সময় নাই চিন্তা কৰিবলৈ কোনো অৱকাশ নাই গতিকে যেতিয়ালৈকে সেই অৱকাশ আমি নিদিওঁ তেতিয়াহ'লে যিমান উৰ্বৰ মস্তিষ্কৰ ছাত্ৰ ছাত্ৰী নহওক যিমানেই প্ৰতিভা নাথাকক সেইখিনি কেতিয়াও বিকশিত হৈ ওলাই আহিব নোৱাৰে আৰু আমি লাভৱান হ'ব নোৱাৰোঁ ছাৰ এতিয়া আমি অসমত কি কি আছে কি কি থল আছে তাৰ অকণমান কথা পাতোচোন ছাৰ ছাৰ আলেকজেণ্ডাৰ ৰছক যিজন আছিলে ইংলেণ্ডত জন্মগ্ৰহণ কৰা তেওঁ আমাৰ ইয়াত চাওক মৰাণ আৰু জয়পুৰ ইয়াত গোটেইখনে শিৱসাগৰ ডিষ্ট্ৰিক্টত চবতে আমাৰ টি প্লেণ্টেশ্যন কৰিছিলে চাহ মানে খেতি তেওঁ ৰোপণ কৰিছিলে আৰু যাক কোৱা হয় আমাৰ এতিয়া এনেকুৱা যে আমেৰিকাত তেওঁ বহুতখিনি যথেষ্টখিনি এতিয়া গৱেষণা কৰিছিলে চাহৰ ওপৰত চাহৰ ওপৰত গৱেষণা কৰি তেওঁ আমাৰ য'ত ইয়াত ৰুইছিলে ইয়াত য'ত বৃক্ষ ৰোপণ কৰিছিলে চাহ পুলিবিলাক ৰোপণ কৰিছিলে তেওঁ বহুতখিনি তেওঁ চৰ্চা কৰিছিলে মাত্ৰ 32 বছৰ বয়সত তেওঁ গোটেইখিনি আমাৰ ইয়াত জয়পুৰ মৰাণ ডিব্ৰুগড় শিৱসাগৰত ক'ত ক'ত কেনেকৈ চাহৰ কাৰণে উপযুক্ত জেগা সেইবোৰ নিৰ্বাচন কৰি পেলাইছিলে আৰু তেওঁক আমাক কোৱা হয় যে চাহৰ ব্যৱহাৰ খেতিত কলম্বাছ বুলি কোৱা হয় ছাৰ তেখেতে তেতিয়াই 32 বছৰ বয়সত সেইখিনি কৈছিলে আৰু তেতিয়াৰ পৰাই এতিয়ালৈ আমাৰ চাহৰ কিমান উন্নতি হৈছে বুলি আপুনি ভাবেনে ছাৰ চাহৰ কথাটো সুকীয়া মই জানো ব্ৰিটিছে যিখিনি আৰম্ভ যিখিনি প্ৰযুক্তি সেইখিনি সময়ত চলিছিলে আৰু যাৰ আধাৰত আমাৰ চাহ শিল্প উদ্যোগ গঢ়ি উঠিছিলে গোটেই পৃথিৱীতে এতিয়াও নাম আছে কিন্তু যিটো ধৰণে বিজ্ঞান প্ৰযুক্তি আগবাঢ়িছে বিশেষকৈ আধুনিক প্ৰযুক্তি এনেকুৱা উদ্ভিদৰ ক্ষেত্ৰত এই প্লানটেশ্যন ক্ৰপ ইত্যাদি চাহৰ সেইখিনিক বিভিন্ন কাৰণত চাহ উদ্যোগে ল'ব পৰা নাই বা নল'লে বিশেষকৈ 70ৰ দশকৰ পিছত গতিকে তেওঁলোক ৰৈ গ'ল পুৰণা প্ৰযুক্তি যিখিনি আপুনি যি কৈছে যে আৰম্ভণিতে যিখিনি কৰিছিলে সেইখিনি লৈ ৰৈ গ'ল কিন্তু চাহিদা ইমান যে সেইখিনিৰেও চলাই আছে এতিয়া ডমেষ্টিক মাৰ্কেটেই হওক বা ইণ্টাৰনেশ্যনেল মাৰ্কেটেই হওক এতিয়া নতুন ধৰক চাহৰ এতিয়া গোটেই দেশে বিদেশে আপুনি চাহৰ কথা বিশেষভাৱে উল্লেখ কৰাৰ কাৰণে মই কৈছোঁ এতিয়া আমি যিটো চাহ খাওঁ চিটিচি বা ইত্যাদি যিটো ফেক্টৰীত তৈয়াৰ কৰে যিধৰণে খেতিটো কৰে চাহৰ এতিয়া বিদেশত তাৰ যিটো কদৰ বা চাহিদা সেইটো লাহে লাহে কমি আহিছে মানুহে জানে স্বাস্থ্যৰ কাৰণে সেইটো ঠিক নহয় তাত যথেষ্ট কীটনাশক ঔষধ প্ৰয়োগ কৰা হয় ৰাসায়নিক সাৰ প্ৰয়োগ কৰা হয় এতিয়া জৈৱিকভাৱে উৎপন্ন কৰা চাহ আৰু তাৰ লগত অন্যান্য বিভিন্ন ধৰণৰ এইটো অৰ্গেনিক টি বুলি কয় চাহৰ লগত চাহপাতৰ লগতে অন্যান্য বনৌষধিযুক্ত বা অন্যান্য গুণসম্পন্ন যিটোৱে তাৰ এটা তাৰ মূল্যত এটা মাত্ৰা অতিৰিক্ত মাত্ৰা প্ৰদান কৰে ভেলু এডিশ্যন তেনেকুৱা ধৰণৰো তুলসী ফ্লেভাৰ থকা গুণ থকা বিচাৰে মানুহে এতিয়া এইবিলাক কৰিবলৈ হ'লে ইনোভেশ্যনৰ দৰকাৰ ইনোভেশ্যন মানে উদ্ভাৱনী নতুন উদ্ভাৱনৰ দৰকাৰ উদ্ভাৱনী শক্তি আমি ছাত্ৰ ছাত্ৰীৰ পৰা আনিব লাগিব আৰু আমি সুবিধা দিব লাগিব সঁচাকৈ ছাৰ এতিয়া মানে চাহপাত বুলি ক'লে ইমান বিভিন্ন ধৰণৰ মানে স্বাস্থ্যৰ পক্ষে কোনটো ভাল বিভিন্ন ধৰণৰ গছপাত তাত মানে সংৰক্ষণ কৰা হয় তেনেকৈ এইবোৰ বহুত সুযোগ আছে সুবিধা আছে ছাৰ মই ক'ব বিচাৰিছোঁ ইয়াৰ ওপৰত এইটো স্বনিয়োজনৰ পথ এটা ল'ব লাগে ইয়াত বহুত নিবনুৱা সংস্থাপিত হ'ব লাগে নহয় জানো হয় একেবাৰে চাহ বুলি ক'লে যেতিয়া সকলোৱে জানে আৰু ছাৰ একেই মই তেনেকুৱা এটা কথা এতিয়া ৰেচম শিল্পটো ইমান পুৰণা ইয়াত মানে মই চালোঁ কৌটিল্য মানে অস্ত্ৰ আৰু যোগিনীতন্ত্ৰ এইবিলাক মানে ৰুদ্ৰসিংহৰ দিনত হৰ্ষবৰ্ধনে দিয়া উপহাৰ এই গোটেইবোৰ সাঙুৰি আছে গতিকে ইয়াৰ আমাৰ ৰেচম শিল্প যিটো হৈছে এতিয়া মই মুগাৰ কথাই কওঁ মুগা শিল্পটো যাক তেনেকুৱা ধৰণৰ বিকাশ আগবাঢ়িব পৰা নাই যিখিনি হৈছে সেইখিনি বাহিৰলৈ গৈছে তাত বিভিন্ন ধৰণৰ বস্তু বনাই যায় কিন্তু এতিয়া মানে আমাৰ ক্লাইমেটিক কণ্ডিশ্যনটো আমাৰ জলবায়ু পৰিৱৰ্তনৰ কাৰণে কিবা ব্যাঘাত জন্মিছে বুলি ভাবোঁ আপুনি ইয়াৰ কাৰণ কি ক'ব খোজোঁ মই ওপৰৰ পৰা পটকে কথা উত্তৰ এটা দিয়াটো সমীচীন নহ'ব গৱেষণা এইবিলাক গৱেষণা ভিত্তিত যে পৰিৱেশৰ প্ৰদূষণ বা ইত্যাদিৰ কাৰণে প্ৰভাৱ পৰিছে নেকি যদি পৰিছে কিমান পৰিছে এনেই ওপৰকে চালে নিশ্চয় পৰিৱৰ্তনৰ সলনি বা পৰিৱেশৰ সলনি হৈছে আমি ক'ব পাৰোঁ আৰু তাৰ কাৰণে প্ৰডাকশ্যনো হয়তো মুগা এইবিলাক হয়তো তাৰ ওপৰত প্ৰভাৱ পৰিছে কিন্তু কিমান পৰিছে কি নকৰিছে তাৎক্ষণিকভাৱে পৰীক্ষা নিৰীক্ষা নকৰাকৈ মই কোৱাটো উচিত নহয় দ্বিতীয় কথা
আমাৰ যি মুগা আৰু এৰী মুগা পাত আমাৰ যি আছে তাৰ যিটো ব্যৱসায়িক বাণিজ্যিক ৰূপ এটা ৰূপলৈ আমি লৈ যাব লাগিছিলে, বাণিজ্যিকীকৰণ হ'ব লাগিছিলে, আমি কৰা নাই। আমি এতিয়ালৈকে এতিয়া হয়তো উদ্যোগ হাতত লৈছে, আজি দুদিনৰ আগতে দেখিছোঁ আহমেদাবাদত এখন নেশ্যনেল টেক্সটাইল এক্সিবিশ্যন হৈছিলে ডাঙৰ, তাত আমাৰ এইবিলাক বস্তু খুব ভালকৈ প্ৰদৰ্শন কৰিছে মই দেখিছোঁ। কিন্তু আমাৰ লখিমপুৰৰ শিপিনী এগৰাকীয়ে নাজানে তেওঁৰ তৈয়াৰ কৰা মুগাৰ বা মেখেলা চাদৰ এযোৰৰ প্ৰকৃততে বম্বে, দিল্লী আৰু মাদ্ৰাজ বা বিদেশত তাৰ প্ৰকৃত মূল্যায়ন কিমান। হাঁ, আপুনি আচৰিত হ'ব, আমি মুগাৰ যিটো মুগা বা আমাৰ যিটো মুগা গোল্ডেন আমাৰ চিল্ক বুলি কয়, সেইটো আমাৰে যে সম্পদ। আৰু আমাৰ আমাৰ যিসকলে মুগা লৈ পেলাই ব্যৱসায় কৰে, কাপোৰ প্ৰস্তুত কৰে, তেওঁলোকে যাতে সেইটো অৰিজিনেল মুগা হয়। আজিকালি বজাৰত বহুত কৃত্ৰিম ওলাইছে, ভেজাল ওলাইছে, গতিকে সেইটো যে প্ৰকৃত অসমৰ মুগা হয় তাৰ কাৰণে আমাৰ এইটো ইণ্টেলেকচুৱেল প্ৰপাৰ্টি ৰাইটছৰ সুবিধা আছে, জি আই বুলি কয়, জিঅ'গ্ৰাফিকেল ইণ্ডিকেশ্যন। তাৰ কাৰণে এই ব্যৱসায়ীসকলে মুগাৰ তাক ৰেজিষ্টাৰ কৰিব লাগে আমি আমাৰ জি আই পোৱাৰ পিছত। এতিয়া আমি লখিমপুৰত আমি ডিব্ৰুগড় বিশ্ববিদ্যালয় আৰু তেজপুৰ বিশ্ববিদ্যালয় আমি দুইখনে লগ লাগি পেলাই আমি দুখন তিনিখন কৰ্মশালা পাতি একেবাৰে আমি ঢকুৱাখানা ভিতৰলৈকে গৈছোঁ, তেওঁলোকৰ লগত কথা পাতি আমি এতিয়ালৈকে প্ৰায় মানে দুদিনীয়া মাত্ৰ এদিনীয়া দুদিনীয়া কৰ্মশালাতে তেওঁলোকক আমি এই বিষয়ে সজাগতা সৃষ্টি কৰি এতিয়া ইণ্ডিয়ান পেটেণ্ট অফিচৰ পৰা যিখন জাৰ্নেল ওলায় তাত আমি মই দেখিছোঁ আজি কিছুদিনৰ আগতে প্ৰায় 190 প্ৰায় 200 ওচৰ ওচৰি ব্যৱসায়ীৰ মুগাৰ যিটো জি আই ৰেজিষ্ট্ৰেশ্যন লাভ কৰিছে। সেই সেইটো যেতিয়া চাপটো থাকিব সেইটো এই আই এছ আই মাৰ্কৰ নিচিনা। হাঁ, গতিকে চবেই জানিব যে এইটো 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 সঁচাকৈ অসমীয়া মুগা। আৰু সেইটো কৰিবলৈ যাওঁতে মই দেখিলোঁ যে মোৰ সহকৰ্মী এগৰাকী বিশিষ্ট প্ৰফেচাৰ আই পি আৰ, তেখেত বম্বেত থাকে কিন্তু তেজপুৰলৈ আহি থাকে, তেজপুৰ এম এইচ আৰ ডিৰ এখন চেয়াৰ প্ৰফেচাৰ আছে আই পি আৰৰ ওপৰত, তেওঁ সেই সূত্ৰে মোৰ লগতো খুব ভাল, মই তেজপুৰ বিশ্ববিদ্যালয়ত মই মূলতঃ তেজপুৰ বিশ্ববিদ্যালয়ত। গতিকে তেখেতে কি কৰিলে, লখিমপুৰৰ শিপিনী এগৰাকীক ক'লে মোক এখন সাধাৰণ অসমীয়া মুগাৰ সাধাৰণ ডিজাইন থকা এযোৰ মেখেলা চাদৰ তৈয়াৰ কৰি দিয়ক, আপুনি প্ৰস্তুত কৰি দিয়ক আৰু এখন অলপমান ভালকৈ শাৰীৰ নিচিনাকৈ বনাই দিয়ক। তেওঁ সেইখন নি পেলাই বম্বেত ব্যৱসায়িক দেখুৱালেগৈ কিমান দাম দিব। তেওঁ এই যিখন সাধাৰণ মেখেলা চাদৰ 35,000 টকা বুলি ক'লে আমাৰ শিপিনীয়ে, আৰু যিখন অকণমান জটিল ছফিষ্টিকেটেড সেইখনত ক'লে যে সেইখন 50,000 দাম পৰিব। যেতিয়া তেওঁ নি পেলাই বম্বে বজাৰত দেখুৱালৈকে দাম কিমান হ'ব সুধিলে, যিখন কৈছিলে যে 35,000 ক'লে এইখন 1,00,000 টকা আৰু সেইখন 1.5-2 লাখ টকা, এনি প্ৰাইচ দিব পাৰে, আমাৰ মানুহে নাজানে। গতিকে মই যিটো কৈছোঁ সেই বজাৰখন কি আমাৰ শিপিনীসকলে সেইটো পৰ্যায়ত পোৱা নাই, গম পোৱা নাই। গতিকে বাণিজ্যিকীকৰণ যিটো হ'ব লাগে, বাণিজ্যিকৰণ, সেই বাণিজ্যিকৰণৰ ক্ষেত্ৰত কৰিবলগীয়া বহুত কথা আছে। ছাৰ, ইয়াৰ অন্তৰ্গত আৰু এটা কথা সোমাই আছে নেকি বাৰু, আমাৰ সাধাৰণতে যিসকল শিপিনী তেওঁলোকৰ পঢ়া শুনাৰ ক্ষেত্ৰত গাঁৱৰ গ্ৰাম্যাঞ্চলৰ পঢ়া শুনা অতি কম, সজাগতা বহুত ক্ষেত্ৰত তেওঁলোকৰ অভাৱ, সেইটো এটা কাৰণ। এই সজাগতাৰ অভাৱ, কেৱল সজাগতাৰ অভাৱ, আপোনাৰ তেখেতসকলৰ নিচিনা যিখিনি মানুহ লখিমপুৰত বা অন্যান্য যিবোৰ অঞ্চলত মুগাৰ খেতি কৰে তেখেতসকলৰ এই মুগা সম্পৰ্কে জ্ঞান অতি উচ্চ স্তৰৰ, তেওঁলোকে গোটেই জীৱনটো তাৰ লগতেই কটাইছে আৰু বংশানুক্ৰমে তেওঁলোকে সেইটো শিকি আহিছে, দেখি আহিছে। এইটো পাঠ্যক্ৰম লৈ পেলাই কৰা কথা নহয়, মানে কোনো বিশ্ববিদ্যালয় মহাবিদ্যালয় সেই কথা নহয়, কিন্তু এইটো এটা নলেজ বেছ বিজনেছ ইণ্ডাষ্ট্ৰি উদ্যোগ হ'ব পাৰে, কিন্তু সেই উদ্যোগ ক্ষেত্ৰখন বেলেগ নহয়, উদ্যোগ ক্ষেত্ৰ তাৰ লগত উদ্যোগ ক্ষেত্ৰৰ যিটো জ্ঞান, যিটো আপুনি সজাগতা, সেইটো সংযোগ ঘটা নাই, সেই সংযোগটো ঘটাব লাগে। আমি এতিয়া আমাৰ দায়িত্ব আছে, আমি সেইকাৰণে তেজপুৰ বিশ্ববিদ্যালয় ডিব্ৰুগড় বিশ্ববিদ্যালয় লগ লাগি পেলাই আমি এইবিলাকলৈ সোমাই গৈছোঁ, তেওঁলোকক উলিয়াই আনিব খুজিছোঁ যিমান পাৰোঁ। আমাৰো সীমিত দেখিম, আমাৰো আমাৰো কিছুমান হেৰি আছে, কি বুলি ক'ম, আমাৰ সীমাবদ্ধতা আছে, তাৰ মাজতো আমি গৈছোঁ, সজাগতা সৃষ্টি কৰিছোঁ। ছাৰ, সেই আপুনি যিটো মুগাৰ উদাহৰণ দিলে সেই কথাটো আমাৰ এম ডি যিটো এৰীৰ ক্ষেত্ৰতো বা আমাৰ কিছুমান কপাহী কাপোৰবোৰতো খুব আৰামদায়ক কৰ্মৰ দিনত পিন্ধিবলৈ, সেইবোৰৰ ক্ষেত্ৰতো একেটা কথাই একেটা কথাকে আমি ইমান প্ৰাচুৰ্যৰ মাজত আছোঁ, কিন্তু সেই প্ৰাচুৰ্যখিনিক আমি কেনেকৈ এটা প্ৰকৃতাৰ্থত অৰ্থনৈতিক সম্পদলৈ নিব লাগে সেই ক্ষেত্ৰত আমাৰ যিটো মেকানিজিম, বিভিন্ন ধৰণৰ মেকানিজিম, দেই কেৱল এটা বা দুটা মেকানিজিম নহয়, এটা লিগেল মেকানিজিম থাকিব, বিজনেছ কৰাৰ এটা ব্যৱসায় কৰাৰ কিছুমান পদ্ধতি আছে, সেইবিলাকৰ চৰকাৰী নীতি নিয়ম আছে, এই গোটেইখিনি
আমি প্রস্তুত করব লাগিব। আমার জ্ঞান আছে, আমার সম্পদ আছে, সম্পদ সম্পর্কে জ্ঞান আছে, কিন্তু এই গোটেইখিনি লগত লৈ পেলাই আমি কেনেকে বাণিজ্যৰ যিখন বজাৰখনলৈ লৈ যাব পাৰোঁ, সেইখিনিত কৰিবলগীয়া বহুতখিনি কথা আছে। তাতে সজাগতাৰ কথাটো বেছিক।